Hello everyone, welcome to Judicial Service Exam Coaching. Upcoming Assam Judicial Service Grade 3 বাবে crash course এটা আমাৰ start হ'বলৈ গৈ আছে আৰু এই crash course টো start হ'ব 15th July পৰা। যদিও অকমান দেৰিকে start কৰা কথা আছিলে কিন্তু 15th July পৰা crash course টো মই start কৰি দিম কাৰণ আপোনালোকৰ পৰা বহুতখিনি মই requirements পাইছো। বহুতে কল কৰিছিলে crash course ৰ বাবে তো 15th July পৰা আমাৰ start হৈ যাব। এডমিশন আপোনালোকে ল'ব পাৰে এতিয়া তো 15th July ইভিনিঙত আমাৰ ইভিনিঙৰ পৰা আমাৰ ক্লাছ হ'ব এটো অনলাইন ক্লাছ হয় লাইভ ক্লাছ হয় আৰু যেতিয়া আপোনালোক কিবা কাৰণত ক্লাছ কৰিব নোৱাৰিব যদি কিবা কাৰণ কেতিয়াবা এবসেন্ট থাকে গা বেয়া হ'ল বা আপুনি চেম্বাৰৰ পৰা আহি পাওতে আপোনাৰ দেৰি হয় তেতিয়া আপুনি মোক আগতে ইনফৰ্ম কৰি দিব তেতিয়া আপুনি ৰেকৰ্ডেড ক্লাছটো আপুনি পাই যাব তো এটো অনলাইন ক্লাছ হয় আৰু লাইভ ক্লাছ হয় আৰু এই ক্ৰেশ কোৰ্সটোত এন্টাৰ সিলেবাস কভাৰ কৰা হ'ব ৰেগুলাৰ আমাৰ মক টেষ্ট হ'ব ল পেপাৰ্স কেখনৰ ডিটেইলছ কনসেপ্ট আপোনাৰ গোটেই ডিটেইলছত কনসেপ্টটো বুজোৱা হ'ব কাৰণ আমি যদি চাওঁ এটা কোৱেশ্চন প্যাটাৰ্নবোৰ আমাৰ বহুত চেঞ্জ হৈ আছে মেবি যেটা আপোনালোকে দিব যেহেতু এতিয়া ইয়া 3 ইয়ার্স প্ৰ্যাকটিস ৰুলটো আহি গ'ল গতিকে আপোনালোকৰ কোৱেশ্চন পেপাৰ মেবি আৰু বেলেগ ধৰণৰ হ'ব পাৰে প্যাটাৰ্নটো বেলেগ হ'ব পাৰে কমপ্লিটলি কনসেপ্ট বেস প্ৰবলেম বেসড হ'ব পাৰে গতিকে কনসেপ্ট ক্লিয়াৰ হোৱাটো খুব বেছি ইম্পৰ্টেন্ট আৰু এটা কথা মই ক্ৰেশ কোৰ্স যেতিয়া কৰাও ক্ৰেশ কোৰ্সত যেতিয়া মই ল পেপাৰ্সবোৰক আপোনালোকক পঢ়াও মই ফাউন্ডেশন কোৰ্সৰ ষ্টুডেন্টক যেনেকৈ কনসেপ্টটো দিও ঠিক একে ধৰণে মই ক্ৰেশ কোৰ্সৰ ষ্টুডেন্টসকো ল পেপাৰ্সৰ কনসেপ্টখিনি হিমানখিনি ডিটেইলছতে মই বুজাও কাৰণ কনসেপ্টটো লাগিবই কনসেপ্ট নোহোৱাকৈ আপুনি কেতিয়াও বস্তুবোৰ ভালকৈ আপুনি এটেম্প কৰিব নোৱাৰিব লিখিব নোৱাৰিব ইভেন আপুনি প্ৰিলিমছৰ যদি তেনেকুৱা কনসেপ্ট বেস কোৱেশ্চন আহে এটেম্প কৰিব নোৱাৰিব কনফিউজন আহি যায় হেকানে কনসেপ্ট ক্লিয়াৰ হোৱাটো খুব বেছি ইম্পৰ্টেন্ট তো যদি আপোনালোকে ভাবে এই ক্ৰেশ কোৰ্সটো জয়েন কৰিম বুলি 15th জুলাইত স্টাৰ্ট হ'ব সো আপোনালোকে মোক কল কৰিব কল নম্বৰটো মই দিছো কন্টাক্ট নম্বৰটো মই দিছো 8752912596 আৰু যেহেতু এতিয়া মেইনছৰ ৰিজাল্ট দিছে তেওঁলোকৰ ভাইভ আগষ্টৰ পৰা স্টাৰ্ট হ'ব তো আপোনালোকৰ প্ৰিপাৰেচন কৰা এটো হাই টাইম যোনে আগৰ পৰা স্টাৰ্ট কৰিছে খুব ভাল কথা যদি কোনোবাই কৰা নাই এতিয়াও আপোনালোকৰ হাতত টাইম আছে এনেকুৱাটো নহয় যে কালি পৰখি আপোনালোকৰ নটিফিকেশনখন আউট হৈ যাব সো আজিৰ পৰা আপোনালোকে ভালকৈ প্ৰিপাৰেচনটো স্টাৰ্ট কৰক যদি ভালকৈ আপোনালোকে পঢ়ে 5 মান্থছত ল পেপাৰ্স আপোনাৰ ক্লিয়াৰ হৈ যাব আপোনাৰ কাৰণ ডেইলি যেতিয়া আমি পঢ়ো তেতিয়া আপোনাৰ কি হয় 5 মান্থছত ল পেপাৰ্স ক্লিয়াৰ হৈ যায় কাৰণ মই ফাউন্ডেশন কোৰ্সতো দেখিছো 5 মান্থছৰ ভিতৰত আমাৰ ল পেপাৰ্স ক্লিয়াৰ হৈ যায় যেতিয়া আমি ডেইলি খুব ভালকৈ আমি পঢ়ো যদি হেখিনি সময়ত ধুনিয়াকৈ আপোনাৰ ক্লিয়াৰ হৈ যায় আপুনি কনসেপ্টটো বুজিলে ক্লাছত জি কোৱেশ্চন থাকে আপুনি মোক অন দা স্পট সুধিব পাৰে কিবা এটা টপিক মই বুজাই আছো আপোনাৰ মনত সেই কোৱেশ্চনটো অহা নাই কিন্তু আপোনাৰ লগত একেলগে ক্লাছ কৰি থকা বেলেগ এজন ষ্টুডেন্টৰ মনত সেই টপিকটোৰ ওপৰত কিবা এটা কোৱেশ্চন তেওঁ ফ্ৰেম কৰি মোক খুদিলে তেতিয়া আপুনি এটো কথা ভাবিব ন যে ও ইয়েস এটোটো কোৱেশ্চন হ'ব পাৰে মোৰ মনতটো অহাই নাই তো যেতিয়া আমি লাইভ ক্লাছ কৰো তেতিয়া হেতু আপোনালোকৰ এটা বেনিফিট থাকে তো মই আপোনালোকৰ সন্মুখত থাকো অন দা স্পট আপোনালোকৰ যিমান যি কনফিউজন থাকে যি কোৱেশ্চনে নাহক কিয় আপোনালোকে মোক তেতিয়া লগালগ খুদিব পাৰিব আমি বস্তুবোৰ ডিসকাস কৰো আপোনাৰ মনত নহা কোৱেশ্চনটো বেলেগ এজন ষ্টুডেন্টছৰ মনত এৰাইছ হ'ব পাৰে তেওঁ মোক খুদি লগালগ আপোনাৰো বস্তুটো ক্লিয়াৰ হৈ গ'ল হয়তো যত আপুনি কোৱেশ্চনটো ফ্ৰেম কৰিব লাগিছিল কিন্তু আপুনি হেতুলৈকে ভাবিবই পৰা নাই বেলেগ এজন ষ্টুডেন্টৰ মনত সেই কোৱেশ্চনটো আহিলে তেওঁ ক্লাছত যেতিয়া কৰিলে তেওঁক যেতিয়া মই বস্তুটো বুজালো লগালগ আপোনাৰ বস্তুটো ক্লিয়াৰ হ'ল আৰু তেতিয়া আপুনি এটো গম পাব না যে হয়তো এই কনসেপ্টৰ ওপৰতো এনেকুৱাটো কোৱেশ্চন হ'ব পাৰে মইতো ভাবিবই পৰা নাছিলো সো লাইভ ক্লাছৰ হেতু এটা বেনিফিট থাকে তো 5 মান্থছ লৈছো মই এই কোৰ্সটোৰ কাৰণে যদি কোনোবাই জয়েন কৰিব বিচাৰে তেতিয়া হলে জয়েন কৰিব আৰু এই যেটো মই ইয়াত কন্টাক্ট নম্বৰ দিছো এই কন্টাক্ট নম্বৰটোত আপোনালোকে মোক কল কৰি বাকি ডিটেইলছখিনি আপোনালোকে মোক মোৰ পৰা ল'ব পাৰে তো 15 জুলাইৰ পৰা আমাৰ স্টাৰ্ট হ'ব এই ক্ৰেশ কোৰ্সটো